হেল্ল' ষ্টুডেণ্টছ আজি আমি ক্লাছ টেনত ট্ৰিকনমেটিক ট্ৰিকনমেট্ৰীৰ পৰিচয়ৰ বিষয়ে অলপ জানিম কাৰণ আমি ক্লাছ টেনত ট্ৰিকনমেট্র পৰিচয় চেপ্তাৰটো ষ্টাৰ্ট কৰিম ত' ইয়াক ষ্টাৰ্ট কৰিবলৈ হ'লে প্ৰথমক আমি ইয়াৰ বিষয়ে অলপ জানিব লাগিব আমি যিবোৰ ট্ৰিকনমেটিক অনুপাতৰ কুৱেশ্যনবোৰ কৰিম এই আটাইবোৰ কুৱেশ্বন সমগ ত্ৰিভুজৰ লগত জড়িত যিমানে তোমালোকে অংক কৰিবা সেই আটাইবোৰ সমকোণি ত্ৰিভুজৰ লগত জড়িত হ'ব সেই গতিকে আমি প্ৰথমত সমকোণি ত্ৰিভুজৰ বিষয়ে অলপ অৱতাৰণা ল'ব লাগিব বা জানিব লাগিব ত' তোমালোকে নিশ্চয় ক্লাছ এইটত নাইনত পাই আহিছা যে সমকোণী ত্ৰিভুজ হ'ল যিবোৰ ত্ৰিভুজৰ যিকোনো এটা কোন নাইণ্টি ডিগ্ৰী হ'ব তেনে ত্ৰিভুজক আমি সমকোণী ত্ৰিভুজ বুলি কওঁ আৰু ইয়াত তোমালোকে দেখা পাইছা যে এ বি চি এটা ত্ৰিভুজ হয় সেই এ বি চি ত্ৰিভুজখন এটা কি হ'ব সমকোণী ত্ৰিভুজ হ'ব আৰু এই ত্ৰিভুজৰ এই এ চি বাহুটো তোমাৰ অতিভুজ বা আমি কৰ্ণ বুলি ক'ম কাৰণ কিয় আমি জানো সমকোণৰ বিপৰীত ফালৰ বাহু সদায় কি হ'ব অতিভুজ বা কৰ্ণ হ'ব ইয়াত চোৱা তোমালোকে সমকোণ বি কোণটো কি হয় সমকোণ হয় আৰু সেই বি কোণৰ বিপৰীত ফালৰ বাহু তোমাৰ কি হ'ব অতিভুজ বা কৰ্ণ বুলি ক'ব আৰু ইয়াক আমি ভূমি বুলি ক'ম ইয়াক আমি উন্নতি বা লম্ব বুলি ক'ব পাৰোঁ এতিয়া সহজতে মানে সমকোণ ত্ৰিভুজৰ যিখন বাহু আটাইতকৈ দীঘল হ'ব সেই দীঘল বাহুটোক আমি কি বুলি ক'ম কৰ্ণ বা অতিবুজ বুলি ক'ম একচুৱেলি ত্ৰিকোণমিতিৰ অনুপাত ট'টেল ছটা থাকে যেনেবা ছাইন থিতা কিতা টেন থিতা কচেক থিতা আৰু চেক থিতা আৰু কিতা তোমালোকে যেতিয়া অংক কৰিবা তেতিয়াহ'লে তোমাক তোমালোকক ক'ব যে ছাইন থিতাৰ ভেলু নিৰ্ণয় কৰা কিতাৰ ভেলু নিৰ্ণয় কৰা তেন থিতা এইবোৰৰ ভেলু নিৰ্ণয় কৰিব ক'ব পাৰে এই আটাইবোৰ ভেলু তুমি যেতিয়া নিৰ্ণয় কৰিব লাগিব তেতিয়া তোমাক এই সমকোণী ত্ৰিভুজৰ তিনিটা বাহু দিয়া থাকিব লাগিব যদি সিহঁতে তিনিটা কুৱেশ্যনত যদি এই ত্ৰিভুজখনৰ বা যিকোনো কুৱেশ্যনত দিয়া থাকিব পাৰে যে একচুৱেলী ত্ৰিভুজখনৰ যদি তিনিটা বাহু নাথাকে তেন্তে তুমি তোমাক যিকোনো দুটা বাহু দিব সেই দুটা বাহুৰ জৰিয়তে তুমি থাৰ্ড মানে তৃতীয় বাহুটো নিৰ্ণয় কৰিব লাগিব আৰু সেই তৃতীয় বাহুটো আমি কেনেকৈ নিৰ্ণয় কৰিব পাৰিম পাইথাগৰাছৰ সূত্ৰৰে ইয়াত তোমালোকে চাই পাইছা পাইথাগৰাজৰ সূত্ৰ হয় এইটো তোমালোকে নোট কৰা পাইথাগৰাজৰ সূত্ৰই একচুৱেলী কি হয় এই যিখন ত্ৰিভুজ আছে সেই ত্ৰিভুজখনৰ যিখন অতিভুজ বা কৰ্ণ সেই কৰ্ণৰ বৰ্গ হ'ব অইন বাহু দুটাৰ বৰ্গৰ সমষ্টিৰ সমান ঠিক আছে তোমালোকে এই সূত্ৰ চায়ে পাইছা যেনেবা পাইথাগছৰ সূত্ৰ হ'ব প্ৰথমত কৰ্ণ স্কোৱাৰ ইকুৱেল ভূমি স্কোৱাৰ প্লাছ লম্ব স্কোৱাৰ ইয়াত তোমালোকে চাইছা ত্ৰিভুজ এ বি চিত উম এ বি চি এই এ বি চি ত্ৰিভুজখনত তোমালোকে চাইছা যে এই বাহুটো আমি কি কৰ্ণ বুলি লৈছো চৰ্ণ স্কুৱাৰ কৰ্ণ এ চি হল ইকুৱেল ভূমি ভূমি তোমাৰ কি আছে এইটো ভূমি হয় ভূমি চোৱা ভালকে বি বাহুটো কি হয় তোমাৰ ভূমি হয় গতিকে ভূমি এবি হব আৰু ওপৰত কি হব তোমাৰ স্কোৱাৰ হব প্লাছ লম্ব লম্ব কি আছে তোমাৰ চোৱা লম্ব আছে তোমাৰ বি চি গতিকে সেই বি চিখন কি হ'ব তোমাৰ লম্ব হ'ব আৰু বি চিৰ ওপৰত যিহেতু লম্বৰ ওপৰত যিহেতু স্কুৱাৰ আছে গতিকে বি চিৰ ওপৰত কি হ'ব স্কেৰ হ'ব এতিয়া আমি এইট পইণ্ট ওৱান কৰিবলৈ হ'লে তোমাক কিছুমান সূত্ৰৰ প্ৰয়োজন হ'ব এই সূত্ৰবোৰ আমি এই চুকত লিখি থৈছো চোৱা প্ৰথমত চাইন থিটা থিটা মানে একচুৱেলি এংগেল বুলি ক'ব ইয়াত চোৱা এইয়াত কি আছে থিটা আছে এই থিতা কোনটো তোমাৰ কি হয় এংগেল হয় তোমাক প্ৰথমত যেনে আমি চাইন থিটা কচ থিটা টেন থিটা কচেক থিটা চেক থিটা আৰু কথ থিটা চাইন থিটাৰ ফৰ্মুলা হ'ব তোমাৰ পি বাই এইচ কচ থিটা হ'ব বিভাই এইচ আৰু টেন থিটা হ'ব পি বাই বি কচেক হ'ব একচুৱেলি চাইনৰ উল্টা চাইন যদি চোৱা চাইন থিটাৰ পি বাই এইচ হ'লে কচেক হৈ গ'ল এইচ বাই পি আৰু কচৰ উল্টা হ'ল তোমাৰ কচ থিটা হৈছে তোমাৰ বি বাই এইচ কিন্তু থিটা হলগে তোমাৰ এইচ বাই বি তাৰমানে কচৰ কচ থিটাৰ উল্টা হয়গে তোমাৰ চেক থিটা হ'ব আৰু টেন থিটাৰ উল্টা হয়গে তোমাৰ কথিতা টেন থিতা যদি তোমাৰ পি বাই বি হয় তেন্তে কথিতা হ'ব বি বাই পি এই সূত্ৰ আমি সহজ এটা পদ্ধতিৰে মুখস্থ কৰিব পাৰোঁ বা মনত ৰাখিব পাৰোঁ সেই সূত্ৰটো সূত্ৰ বা এনে পদ্ধতি এটা ক'ব পাৰি আৰু যেনে ধৰা পণ্ডিত বদ্ৰী প্ৰসাদ হৰ হৰ ব'ল এতিয়া তোমাক যিখন প্ৰথম ভগ্নাংশ চাবা সেই প্ৰথম ভগ্নাংশখন হ'ব তোমাৰ চাইনৰ ভেলু হ'ব চাইন থিটা আৰু যিখন দ্বিতীয় ভগ্নাংশ দিয়া থাকিব যেনেবা কি আছে বি বাই এইচ আছে এই বি বা এইচ হ'ব তোমাৰ কচ থিটা অ'কে আগৰ যিখন লাষ্টত দিয়া আছে পি বাই বি সেইটো হ'ব তোমাৰ টেন থিটা এইটো মনত ৰাখিলে হ'ব আৰু এইবোৰক কোল্টা কৰিলে তুমি কট পাবা এতিয়া কি হয় কেতিয়াবা তোমাক কুৱেশ্যন তোমাক কেতিয়াবা তিনিটা বাহুৰ মাজত যিকোনো দুটাহে দিব তেতিয়া তুমি পাঠ্যাগছৰ সূত্ৰৰে সূত্ৰৰ জৰিয়তে তুমি তৃতীয় বাহুটো নিৰ্ণয় কৰিব পাৰিবা তাৰপিছত এই অনুপাতবোৰ সহজে নিৰ্ণয় কৰিব পাৰিবা আমি এটা এনে উদাহৰণ ল'ম যাৰ জৰিয়তে আমি এই ভেলুবোৰ চাপ'জ তোমাক ধৰা এই এ বি চি ত্ৰিভুজখন দিয়া আছে আৰু এই ত্ৰিভুজখনৰ তিনিটা বাহুই আমাক দিয়া আছে এতিয়া তোমাক ক'লে চাইনে কনে আৰু চাইন চি কি এই পাঁচটা অনুপাতৰ অনুপাত নিৰ্ণয় কৰা তেন্তে আমি কেনেকৈ নিৰ্ণয় কৰিম চোৱা প্ৰথমত যিহেতু তোমাক ক'লে ছাইনেৰ ভেলু নিৰ্ণয় কৰিব ক'লে ত' চাইনে আমি নিৰ্ণয় কৰিব লাগিব চাইন এ একচুৱেলি পি বাই এইচ হ'ল এতিয়া পি কাক ক'ব পি হ'ব যিখন কোণৰ কথা ক'ব ইয়াত কি কোণৰ কথা কৈছে এ কোণৰ কথা কৈছে চাইন এ এ মানে এংগল এ মানে কোন এতিয়া চাইন এৰ কথা কৈছে গতিকে এই এ কোণৰ যিখন বিপৰীত ফালৰ বাহু আছে বিপৰীত ফালৰ বাহু হ'লগৈ তোমাৰ পি এই বাহুখন পি মানে পাৰপেণ্ডিকুলাৰ লম্বো এই বাহু বাহুখন সদায় তোমাৰ পি হ'ব যদি কোন ইয়াত হয় তেন্তে তাৰ বিপৰীত ফালৰ বাহুটো পি হ'ব আৰু এইজ সদায় কৰ্ণক আমি এইজ বুলি ক'ম হাইপ'টিনিয় কৰ্ণক আমি সদায় হাইপ'টিনিয় ক'ম এইজ বুলি ক'ম আৰু যদি এইটো পি হয় এইটো হাইপ'টিনিয় হৈ গ'ল এইজ আৰু তেন্তে তেন্তে কি থাকিলে ভূমি থাকিলে ভূমিক আমি বেজ বুলি ক'ম আৰু ইয়াক আমি বিৰে সূচিত কৰোঁ ঠিক আছে লম্বক আমি পিৰে সূচিত কৰোঁ কিয়নো এইটো লম্ব মানে পাৰপেণ্ডিকুলাৰ হাইপ'টিনিয় মানে এইচ ত' কৰ্ণক কৰ্ণক আমি এইচ এ দিনত কৰোঁ আৰু বিক আমি বেচ মানে ভূমিক আমি বিৰে দিনত কৰোঁ এতিয়া মনত ৰাখিবা যদি তুমি ইয়াত থিয় হোৱা তাৰমানে তোমাক যদি নিৰ্ণয় কৰিবলগীয়া কোনখন যদি এ দিয়ে তেন্তে তোমাৰ এই বাহুখন সদায় পি হ'ব আৰু এইখন বি হ'ব এইখন এইচ হ'ব কেচ কেতিয়াবা ওল্টাও হয় যেনেবা তোমাক ধৰা ক'লে ত্ৰিভুজখন তেনেকৈ ত্ৰিভুজ যদি তেনেকৈ হয় আৰু তোমাৰ যদি চাপ'জ ইয়াত চি থাকে ইয়াত বি থাকে আৰু ইয়াত এ থাকে তেন্তে তোমাক যদি কোৱা হয় যে চাইন এৰ ভেলু নিৰ্ণয় কৰা যদি চাইন এ আমাক চাইন এ ওলাব কৈছে তাৰমানে আমি এ কোণৰ এক এ কোণক চাব লাগিব ইয়াত আমাৰ এ কোণখন এয়া হ'ব আৰু এই এ কোণৰ বিপৰীত ফালৰ বাহু তেতিয়া পি হ'ব মনত ৰাখিবা এইটো তেতিয়া বি নাথাকে কাৰণ আমি আমাৰ যদি কোন এইটো হয় তেন্তে পি এইটো হ'ব আৰু এজ কিন্তু ছেইম থাকিব এইজ কেতিয়াও সলনি নহয় কাৰণ কৰ্ণ কেতিয়াও সলনি নহ'ব ভূমি আৰু লম্বহে সলনি হ'ব এতিয়া যদি ইয়াত আমি থিয় হওঁ তাৰ বিপৰীত ফালৰ বাহু কোনটো পি বিপৰীত ফালৰ বাহু মানে এই বিপৰীত ফালৰ বাহু মানে বি চি এ কোণৰ বিপৰীত ফালৰ বাহু বি চি কিয়নো এই এৰ লগত বি চি বাহুটো টাচ হোৱা নাই ঠিক আছে সেই সেই গতিকে বি চি বাহুটো এৰ বিপৰীত ফালৰ বাহু বুলি আমি কম এতিয়া যদি এইটো পি হয় এইটো এইচ হয় এইটো কি হ'ব বি হ'ব ঠিক আছে এতিয়া চোৱা এই অনুপাতবোৰ আমি নিৰ্ণয় কৰোঁ চাইন এৰ মান ওলাব গৈছে ত' চাইন এৰ মান কি হ'ব চাইন এ একচুৱেলি কি হয় পণ্ডিত বদ্ৰী প্ৰসাদ হৰ হৰ ব'ল তাৰমানে পি বাই এইচ হ'ল তোমাৰ চাইনৰ ভেলু আমি অলপ আগত লিখিছিলোঁ ইয়াত চোৱা ছাইন থিটাই ইকুৱেল পি বাই এইচ ত' চাইন থিটাই ইকুৱেল পি বাই এইচ তাৰমানে তুমি চাইন এ বুলি কৈছা গতিকে আমি ইয়াত ইয়াত থিয় হৈ দিম ইয়াত থিয় হ'লে পি তোমাৰ এ টো তাৰমানে চাইন থিটা ইকুৱেল কি হয় পি বাই এইচ ইয়াত পি আহিব তাৰপিছত কি আহিব এইচ আহিব তোমাক চোৱা পিৰ ভেলু কিমান আছে পিৰ ভেলু চাৰি আছে গতিকে ইয়াত চাৰি দি দিবা ফ'ৰ আৰু বি ৰ ভেলু কি এইচৰ এইচৰ ভেলু কিমান আছে এইচ এইটো পি ফ'ৰ হ'ল আৰু এইচ তোমাৰ কিমান এইচ হ'লগৈ তোমাৰ হাইপেডিয়াছ মানে কৰ্ণ কৰ্ণ কিমান আছে ফাইভ আছে হ'ল তাৰমানে চাইন এৰ এইটো এ বি চি ত্ৰিভুজত চাইন এৰ ভেলু আমি যদি নিৰ্ণয় কৰিব লাগে তেন্তে কি ওলাব ফ'ৰ বাই ফাইভ ওলাব আচ্ছা এতিয়া আমি কছ এৰ নিৰ্ণয় কৰিম আমি জানো কছ এ বুলি ক'লে কি বুজো আমি বি বাই এইচ বুজো বি বাই এইচ ইয়াৰ চোৱা সেইটো কছ বুলি ক'বা কজ মানে বি বাই এইচ যদি ইয়াত থিয় হ'লে বি এইটো হ'ব এইটো নিশ্চয় তোমালোকে মনত ৰখা ৰখা ৰখাটো দৰকাৰ ইয়াত যদি এ কোণৰ কথা কৈছে আমি ইয়াত থিয় হ'লে বি এইটো হ'ব পি এইটো হ'ব এইচ এইটো হ'ব তাৰমানে বি বাই এইচ কৈছে তো বিৰ ভেলু কিমান আছে আমাক এতিয়া থ্ৰী দিয়া আছে আৰু এইচৰ ভেলু আমাক ফাইভ দিয়া আছে এইটো এইচৰ ভেলু ফাইভ দিয়া আছে এইচ মানে এ চি হ'ব এতিয়া টেন এ টেন এ এক্সুৱেলি কি হয় পি বাই বি হয় পি বাই বি তোমালোকে চোৱা ফৰ্মা চোৱা টেন থিটা ইকুৱেল পি বাই বি ইয়াত থিটা দিছো আমি ইয়াত থিটা দিলে তোমাক থিটা আহিব কিন্তু থিটা দিয়া নাই যিহেতু আমাক কুৱেশ্যনত এ দিছে গতিকে আমি এ কোনক চাম ঠিক আছে যে টেন এ ইকুৱেল পি বাই বি হ'ব আৰু পি বাই বি ইয়াত যদি আমি থিয় হৈ দিওঁ পি আম আৰ কোনটো আছিলে এইটো আছিলে পিৰ ভেলু কিমান ফ'ৰ ত' ইয়াত আহিব ফ'ৰ আৰু বি কিমান আছিলে বি কোনটো আছিলে তোমাৰ এইটো বি কিমান আছিল থ্ৰী তাৰমানে টেন এৰ ভেল্যু হ'ল ফ'ৰ বাই থ্ৰী এতিয়া চাইন্সি লাগে এইটো বহুত ইম্পৰ্টেণ্ট চাইন্সি ফৰ্মুলা চেমে থাকিব চাইন্সি বুলি ক'লেও পি বাই এইচে থাকিব ঠিক আছে কিন্তু এই পি আৰু এইচখনহে সলনি হ'ব যিহেতু তোমাক ছাইন্সিৰ কথা কৈছে গতিকে আমি ক থিয় হ'ব লাগিব ইয়াত থিয় হ'ব লাগিব আৰু ইয়াত এই কোনো থিয় হ'লে তোমাৰ এই বাহুখন হ'ব পি এইটো মনত ৰাখিবা তেন্তে এই বিখন গাইব হৈ যাব এই বাহুখন হ'ব তোমাৰ পি গতিকে পি কিমান আছে তোমাৰ থ্ৰী আছে থ্ৰী দিম আৰু এইচ কোনটো এইচটো তোমাৰ ছেমে থাকিব এইটো কেতিয়াও সলনি নহয় এইচ ফাইভ আছেতো এইচ ফাইভে থাকিব অ'কে এতিয়া চোৱা এতিয়া কি লাগিব কচ চি লাগিব কচ চি একচুৱেলি ফৰ্মুলা কি হয় কৰ্মুলা হ'ব বি বাই এইচটো ইয়াতে বি বাই এইচে হ'ব বি বাই এইচ এতিয়া যিহেতু আমাক চিৰ চি কোণৰ কথা কৈছে গতিকে আমি চি থিয় হ'ব চি থিয় হৈ দিব লাগিব আৰু এই চিৰ বিপৰীত ফালৰ বাহু কোনটো এইটো এই বাহুটো এ বি বাহুটো বিপৰীত ফালৰ বাহু আৰু এই বাহুখন তোমাৰ যদি পি হয় বি কোনটো হ'ব এইটো বি হ'ব কিয়নো এইচটো তোমাৰ এইটো তেন্তে বি এইটো বি ৰ ভেল্যু কিমান আছে ফ'ৰ আছে গতিকে ইয়াত তুমি বি ৰ্যুমত ফ'ৰ দি দিয়া আৰু কি থাকিলে এইচ থাকিলে এইচৰ ভেল্যু কিমান আছে ফাইভ আছে ইয়াত কি দিবা ফাইভ দিবা ত' আই হোপ ইয়াৰ পৰা কিবা এটা শিকিব পাৰিছা তোমালোকে এই ফৰ্মুলাখিনি বাহেট কৰিবা আমি নেক্সট ভিডিঅ' ভিডিঅ'ত এইট পইণ্ট ওৱানৰ কিছুমান কুৱেশ্যন কৰিম ওৱান টু এ তেনেকৈ কুৱেশ্যন কৰিম তোমালোকে এতিয়া এই ফৰ্মুলাখিনি বাইহেট কৰিবা তো অতি সোনকালে আমি ভিডিঅ'খন আকৌ আপলোড কৰিম ধন্যবাদ